হ্যালো নমস্কার, পুনৰ এটি নতুন ভিডিওলৈ সকলোকে স্বাগতম জানাইছোঁ। আজি বহুত দিনৰ মূৰত লং ভিডিঅ' বনাওঁ বুলি ভাবিলোঁ। মই গৈ আছোঁ আমাৰ ঘৰ বনোৱা তালে। মা অথনিতে গ'ল, ভাবিলোঁ ঘৰতনো অকলে কি কৰিম, সেইকাৰণে ময়ো যাওঁ। এতিয়া এইফালে তলা চলা লৈ আহিছোঁ, মায়ে বজাৰৰ পৰা তলা আনিবলৈ দিছিলে, আৰু হেডফোনডালো লৈ আহিছিলোঁ গান শুনি শুনি যাম বুলি। অকলে অকলে আহি একেবাৰে ভাল নালাগে, তথাপিও ঘৰটো অকলে কি কৰিম বুলিয়ে গুচি আহিলোঁ। বোলে এটা মানুহেই নাই, মানে আহি একেবাৰে ভাল নালাগে। আৰু মানুহ নাই বুলি কওঁতে ৰাস্তাটোতে ওলালে এটা আহি, আৰু এয়াই গৈ আছোঁ আৰু। আৰু আজি মনটো একেবাৰে ভাল নহয়, কাৰণ ওলাই অহাৰ আগে আগে মোবাইলটো হাতৰ পৰা পৰিলে আৰু মোবাইলৰ বেক ছাইডৰ গ্লাছখন ভাগি থাকিলে। ইমান বছৰ ভালকৈ থলোঁ, এতিয়া আজিয়ে ঘপককৈ ভাঙি থাকিলে নহয়। আপোনালোকক কৈছিলোঁ যে যোৱাটো ব্লগত যে গাড়ী ভৰাব দিয়া নাছিলে, ৰাস্তাটো আপোনালোকক দেখাম দেই। সব মানুহে কোৱা নাই কিন্তু দেই, তাৰে মাজতে এঘৰ দুঘৰে বহুত উস্তাদি, ইয়াত উল্টা আমাকহে উস্তাদি বুলি কৈছে। ৰাস্তাটো দেখাইছোঁ ৰ'ব, চবেই ইয়াত ঘৰ বনাইছে, এইফালে এটা বিল্ডিং, সেইফালে এটা বিল্ডিং। এইবোৰ মানুহে নাই কোৱা কিন্তু দেই, এওঁলোকে একো কোৱা নাই, আপত্তি অকল তাৰে মাজত এঘৰ দুঘৰে। ভাল আলু বস্তাত মানে গেলা দুটামান থাকে বুলি কয় যে, তেনেকুৱাই আৰু। এফালে ক'ত মা? এইফালে কাম লাগি আছে আমাৰ ৰাস্তাটো, বহুত মানে দ আছিলে দেই। আমি এইবিলাক আনি কৰিহে অলপ হেৰি হ'ল, তথাপিও দিগদাৰে হয় অলপ। ময়ো আহি পালোহি আৰু যেনে তেনে, খোজকাঢ়িবলৈ মন যোৱা নাছিলে, তথাপিও আহিলোঁ আৰু। খুন্দি গোটেই পানী পানী কৰি দিলে, বৰ দিগদাৰ হৈছে। এইফালে আমাৰ মাতেশ্বৰী, আমাৰ এটা চুইমিং পুল আছে দেই দেখাম। এইটো আমাৰ চৌটা মোটা, ইয়াত মানে আপোনাৰ বৰষুণৰ পানী জমা হ'ল। আচলতে বৰষুণৰ কাৰণে কামবিলাক ৰখি গ'ল। ইয়ালৈ আহি ভালেই লাগে দেই, মই বেক কেমেৰা কৰি দেখাম দেই। এইফালে ছাইডত মানুহে ঘৰ বনাই আছে, এই মাটিডোখৰো কাবাৰ পিছতলে আহিব আৰু ঘৰ বনাব। আমাৰ কামিয়াল মান ফটা ব্লাউজ পিন্ধি আহিছে, ফটা ব্লাউজ পিন্ধি আহিলা যে। তামোলতী বাই বনি গৈছিলোঁ, আগতে ইমান নাখাইছিলোঁ, এতিয়া মাছ মাংস খালে খাইছিলোঁ। আজিকালি মানে পুৰা বুঢ়ী, এতিয়া যাওঁগৈ আৰু এহেঁতিও কাম সামৰিলে। পিটিম মই এতিয়া, কি হ'ল হ'ল কি আপুনি যায়, কি হ'ল আপোনাৰ উৎপাত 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 কিহৰ উৎপাত কিহৰ? বগা বিচনা চাদৰ পাৰি থৈছোঁ, পাতি পাৰি থ'ব লগা হৈ গৈছে, পাই নাইকিয়া হৈছে। এজনী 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 উৎপতীয়া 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 উৎপতীয়া। হেল্ল' গাইজ, ঘৰ পালোহি। যে ইমান উৎপাত, দৰ্জা খোলাৰ লগে লগে মানে ইমানেই উৎপাত নহয়। বোলে সন্ধিয়াৰ চাহকাপ, বোলে মাৰ চাহ, এনে চানা, এইটো মোৰ কাপ। আৰু এইফালে এইজন, অ' চৰি, এইগৰাকী খোৱা টাইমতেই অকল এনেকুৱা হন কৰি থাকিব, খোৱা টাইমতেই অকল এনেকুৱা তাইৰ উৎপাতবিলাক চাওকচোন। ইমান খকুৰি কেলে হ'লি এই দুখ পাওঁ। গাইজ চাওকচোন,
এখেতে মোৰ লগত ইমান লাগি থাকে নহয়, ইমান অকল মানে মোৰ গাটোত গা লগাই থাকিলেহে তাইৰ শান্তি, নহ'লে তাই মানে ভালেই নালাগে নেকি মোৰ লগতে অকল এনেকেই থাকিব, মানে কি কৰিম আৰু। ভালো লাগে বাৰু লগ এটা হয়, মানুহ নাথাকিলে তাইৰ লগতে চিঞৰ বাখৰ কৰি থাকিবলৈ হয় আৰু।